নমস্কাৰ, মোৰ অন্য এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ চাদৰৰ দহি নিজে ঘৰতে কিদৰে কৰিব পৰা যায়। আহকচোন চাওঁ কিদৰে কৰা হ'ল চাদৰৰ দহিকণ। প্ৰথমতে সূতাডাল বেজীটোৰ সহায়ত চাদৰখনত ভৰাই ল'ব। এতিয়া দুইডাল সূতা এনেকৈ দুটা গাঁঠি দিছোঁ, আপোনালোকে তিনিটা গাঁঠিও দিব পাৰে। এতিয়া সূতাখিনি দুয়োডাল সূতাৰ মাজত থৈ এইদৰে সূতা দুইডাল বান্ধি দিব, টাইটকৈ বান্ধি দিব যাতে খুলি নপৰে। দুটা বা তিনিটা চাৰিটাও গাঁঠি দিব পাৰে। এতিয়া হৈ গ'ল। তাৰপাছত সূতাখিনি একেলগ কৰি দুইখিনি সূতা মাজত বেজীটো মই দেখুওৱাৰ দৰে এইদৰে সুমিয়াই দিব। সূতাডাল টাইটকৈ বান্ধি দিব। মোৰ এটা গাঁঠি দিয়া হৈছে, মই আৰু এটা দিছোঁ, আপোনালোকে তিনিটাও দিব পাৰে। এতিয়া শেষত এনেকৈ বেজীটো দি তিনিটা পাত দি দিব। এতিয়া মই সূতাডাল কাটি দিছোঁ আৰু সূতাখিনি সমানকৈ কাটি ল'ব। মোৰ এটা দহি হৈ গ'ল, বাকীখিনিও মই এইদৰে কৰি যাম। Thank you.
চাদৰখন এইদৰে দহি বটা সম্পূৰ্ণ কৰা হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু ঘৰতে আপোনালোকে এইদৰে দহি বাতিব পাৰিব। শেষত চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।